গুড ইভিনিং ষ্টুডেন্ট, মই তোমালোকৰ লগত সৰল কৰা অংক আলোচনা কৰি আছিলোঁ। আজি এটা অংক লৈছোঁ, এইটো অংকটো চোৱাচোন তোমালোকে। সাত সমষ্ট চাৰি ভাগৰ এক বিয়োগ ছয় সমষ্ট চাৰি ভাগৰ এক ফৰ বননী ৰ পাঁচ ভাগৰ দুই যোগ পোন্ধৰ ভাগৰ তিনি যোগ কি কৰিব লাগে, সৰল কৰিব লাগে। এতিয়া উত্তৰকেইটা হ'ল এইকেইটা, উত্তৰকেইটা এইকেইটা। এতিয়া আমি তোমালোকক পোনপ্ৰথমতে মই ভাল ধৰণে বুজাই দিবৰ কাৰণে চেষ্টা কৰিছোঁ, গতিকে অকণ মনোযোগ দি শুনা আৰু ভিডিঅ'টি চোৱা। এতিয়া আমি কি কৰিম, এইটো মিশ্ৰ ভগ্নাংশত আছে নহয়, আমি অপ্ৰকৃত লৈ যাম। অপ্ৰকৃত নিলে নিয়মটো কি, এই হৰটো এইটোৰ লগত পূৰণ হ'ব, হৰলৈ যিটো পূৰণ ফল হ'ব সেইটো ইয়াৰ লগত যোগ হ'ব, লবটোৰ লগত। অৰ্থাৎ চাৰি সাত গুণ আঠাইছ, আঠাইছ আৰু এক ঊনত্ৰিছ, অৰ্থাৎ চাৰি ভাগৰ ঊনত্ৰিছ। এইটো বস্তু ঊনত্ৰিছটো কেনেকৈ পালোঁ তোমালোকে নিশ্চয় গম পাইছা, কি কৰিবা, এইটো এইটোৰ লগত পূৰণ, আৰু যিটো পূৰণ ফল সেইটো ইয়াৰ লগত যোগ, এইটো এইটো পূৰণ, চাৰি সাত গুণ আঠাইছ, যি পালোঁ সেইটো ওপৰটোৰ লগত যোগ, অৰ্থাৎ চাৰি সাত গুণ আঠাইছ একে ঊনত্ৰিছ হ'ব। তাৰপিছত মাইনাছ, এতিয়া কিমান হ'ল, চাৰিটো আমি পাতি লওঁ, এতিয়া চাৰি ছয় গুণ চৌব্বিছ একে পঁচিছ, এইটো হ'ল বন্ধনীয় চিন। ৰ পিছৰবাৰ ৰ ঠাইত আমি পূৰণ চিন দিম হা। এতিয়া চোৱা, এতিয়া ইয়াক আমি কি কৰিম, ই অপ্ৰকৃত বা প্ৰকৃত ভগ্নাংশত আছে, মিশ্ৰত নাই, গতিকে আমি ইয়াক কি কৰিম, লসাগু ল'ম। লসাগু পাঁচ আৰু পোন্ধৰ, লসাগু কিমান জানানে, পোন্ধৰ, অৰ্থাৎ আমি কৰি চাওঁ পাঁচ আৰু পোন্ধৰ, এইটো কৰা পাঁচেৰে এবাৰ, পাঁচেৰে তিনিবাৰ, এতিয়া আমাৰ লসাগুকেইটা হ'ল পাঁচ পূৰণ এক পূৰণ তিনি, অৰ্থাৎ পোন্ধৰ, হয়নে, লসাগু কিমান, পোন্ধৰ, আমি পোন্ধৰটো ইয়াতে পাতিম, হ'ল। এতিয়া পোন্ধৰ, এতিয়া পাঁচ আছে, গতিকে পাঁচ কেইবাৰ যাব, পোন্ধৰত তিনিবাৰ, সেই তিনিটোৱে ওপৰটোক পূৰণ কৰিব লাগিব, অৰ্থাৎ তিনি দুগুণ ছয়, এইটো তাৰপিছত যোগচিন, তাৰপিছত পোন্ধৰ, পোন্ধৰত এবাৰ, গতিকে এইটো তিনিয়ে হ'ব, অৰ্থাৎ হৰ লসাগুটো আৰু হৰটো যদি চেম মিলি থাকে, ওপৰ যিটো লব সেইটো ডাইৰেক্ট পাতি দিলেই হৈ যায়, সেইটো মনত ৰাখিবা। আৰু কেইবাৰ যায় উলিয়াই থাকিব নালাগে, এইটো পাঁচ নহয়, গতিকে ইয়াৰ পৰা আমি যিকেইটা পূৰণ কৰি লসাগুটোৰ পৰা এৰিছিলোঁ তাত পৰা পাঁচটো নাইকিয়া কৰি দিয়া, দিলে বাকীকেইটা পূৰণ কৰা, তিনি এগুণ তিনি, অৰ্থাৎ তিনিবাৰ যায়, গতিকে তিন দুগুণ ছয়, এইটো হ'ব। তাৰপিছত ইয়াৰ লসাগু চোৱা, চাৰি আৰু চাৰিৰ লসাগু চেম সংখ্যাৰ লসাগু চেম হয়, অৰ্থাৎ ইয়াত আমাৰ কি হ'ল, চাৰি। তাৰপিছত ঊনত্ৰিছৰ পৰা পঁচিছ বিয়োগ গ'ল, অৰ্থাৎ আমি এবাৰ পাতি দেখাই দিওঁ, ঊনত্ৰিছ বিয়োগ পঁচিছ, তাৰপিছত পঢ়নি থাকক ৰ, তাৰপিছত এতিয়া উত্তৰ ওলাই গ'ল, আমি কি কওঁ, পোন্ধৰ ছয় তিনিয়ে ন, সেইটো এতিয়া কি হ'ল, চাৰি এতিয়া পঁচিছৰ পৰা চৰি ঊনত্ৰিছৰ পৰা পঁচিছ গুচি গ'ল, কিমান থাকিলে, চাৰি, চাৰি ভাগৰ চাৰি অৰ্থাৎ এক, হয়নে, তাৰপিছত ৰ ঠাইত আমি পূৰণ চিন দিম, দিয়াৰ লগে লগে পিছৰ ভগ্নাংশটো সৰি এতিয়া ৰ ঠাইত আমি পূৰণ চিন দিম, হয়নে, দিয়াৰ লগে লগে কি হ'ল, বন্ধনী উঠাই দিলোঁ, আগতে উঠাই থৈছোঁ, এটা উত্তৰ ওলাল যেতিয়া, এইটো হয়নে। এতিয়া আমি কটাকুটি কৰিম, কটাকুটি কৰিব যাওঁতে চাৰি চাৰি কটাকুটি গ'ল, মানে চাৰি ভাগৰ চাৰি মানে কি, এক হয় নহয়, এতিয়া ইয়াত কিমান হ'ল, তিনিয়ে যাব, তিনিয়ে তিনিবাৰ, তিনিয়ে পাঁচবাৰ, অৰ্থাৎ কিমান হ'ল, পাঁচ ভাগৰ তিনি, ইয়াতো নাই, ইয়াত এক এক, এতিয়া কিমান হ'ল, পাঁচ ভাগৰ তিনি, উত্তৰটো হ'ল পাঁচ ভাগৰ তিনি, এইটো পাঁচ ভাগৰ তিনি, অৰ্থাৎ একটো হ'ল ইয়াতে উত্তৰ। এতিয়া আমি ইয়াক চমুৱাই নিব লাগিব, কাৰণ ইমানখিনি আমি কৰি থাকিলে আমাৰ কি হ'ব, পৰীক্ষাত আমাৰ কি হ'ব, সময়টো আমাৰ নাটনি হ'ব, গতিকে আমি কি কৰিম, এইটো প্ৰথমতে আমি অপ্ৰকৃত লৈ নৌ, কিমান হ'ব, এবাৰ পাতি লওঁ মই, সাত সমষ্ট চাৰি ভাগৰ এক বিয়োগ ছয় সমষ্ট চাৰি ভাগৰ এক ৰ
তাৰপিছত পাঁচ ভাগৰ দুই যোগ পোন্ধৰ ভাগৰ তিনি। এয়া ইমান আমি ফৰ্মুলাত আমি নাজামো, আমি কিমান হ'ল চাৰিখন আঠাইছ একে ঊনত্ৰিছ, চাৰি ভাগৰ ঊনত্ৰিছ, তাৰপিছত বিয়োগ চাৰি ছয় চৌব্বিছ একে পঁচিছ। পিছৰ পৰা আমি কি পাতিলোঁ, চাৰি ভাগৰ চাৰি অৰ্থাৎ এক, এইকেইটা উত্তৰ কিমান হ'ল এক। তাৰপিছত ৰঠাইত এবাৰ পূৰণচিন হ'ব, এইখিনি ৰঠাইত পূৰণচিন দি পাতি যাব পাৰা, ৰঠাইত পূৰণচিন পাতিলোঁ। এইটো কিমান হ'ল পাঁচ আৰু পোন্ধৰ লখাগু পোন্ধৰ, এতিয়া কিমান হ'ল পাঁচ তিনিবাৰ তিনি দুগুণ ছয় যোগ তিনি হ'ল, তাৰপিছত কিমান হ'ল পোন্ধৰ, তাৰপিছত ন, তাৰপিছত কিমান হ'ল এতিয়া কটাকুটি কৰা, এইটো এইটো কাটিলোঁ তিনিয়ে তিনিবাৰ তিনিয়ে পাঁচবাৰ অৰ্থাৎ পূৰণ পাঁচ ভাগৰ তিনিয়ে, এক পূৰণ পাঁচ ভাগৰ তিনি মানে কি পাঁচ ভাগৰ তিনি, এইটো উত্তৰ। তাৰমানে আমি পৰীক্ষাটো আমি অংকটো কৰি দেখাব নালাগে, কিন্তু উত্তৰটোতো আমাৰ শুদ্ধ ওলাব লাগিব, মানে গতিকে আমি যিমান পাৰোঁ চমুৱাই আমি অংকটো কৰিবৰ কাৰণে যত্ন কৰিম। গতিকে এইটো হ'ল আমি আজি সৰল অংক আমি শিকিলোঁ, গতিকে পৰৱৰ্তী সময়ত আৰু বেলেগ অংক লৈ আহিম। গতিকে মোৰ চেনেলটো তোমালোকে ছাবস্ক্রাইব যদি এতিয়াও কৰা নাই ছাবস্ক্রাইব কৰি ল'বা, আৰু এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে সদায় তোমালোকে ভিডিঅ'বিলাক চাই থাকিবা। গতিকে আজিলৈ আহোঁ, বাই বাই।